नमस्कार बंधु सकल आन एटा भिडिओ लै मैं सकलोके स्वागतम जनाइछो आरु भाबिछो आपोनालोकर खा खबर समूह सकलोरे भाले आसे आरु सुस्थ होइ आसे घरते आरु आजि टपिक टु होइछे जे आपोनालोकले मैं आगबहाइछो आपोनालोकर लगत मैं खूब सहजे शेयर करिबोले उलाइछो বনদৰৱ এবিধ আৰু এই বনদৰৱবিধ নাম হৈছে দুলবন। দুলবন এই বনদৰৱটি সকলোৱে চিনি পাবও পাৰে হয়তো নেপাবও পাৰে, আৰু যিসকলে চিনি নাপায় সেইসকলে যদি ঘৰৰ ওচৰত আছে তেতিয়াহ'লে পাতটো দেখি আৰু গছজোপা দেখি নিশ্চয় গম পাব আৰু নিশ্চয় আপোনালোকে ধৰিব পাৰিব মোৰ মতে। আৰু যিসকলে চিনি পায়তো সেইসকলক বেলেগকৈ কোৱা কোনো দৰকাৰেই নাই। আৰু এইবিধ হৈছে দুলবন এবিধ বনৰ ঔষধ, আৰু এই বনৰ ঔষধবিধ খালে আপোনালোকৰ দেহত কি কি বেমাৰ আজাৰ আঁতৰ হয় আৰু কি বেমাৰৰ কাৰণে ভাল আৰু আপোনালোকৰ কিহৰ কাৰণে ভাল এয়া সকলোবোৰ গম পাই যাব। তেতিয়াহ'লে দেৰি নকৰি মেইন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। প্ৰথমৰ পৰা শেষৰলৈকে ভিডিঅ'টো চাব লাগিব, শুনিব লাগিব, তেতিয়া আপোনালোকে গম পাই যাব। আৰু এইখিনিতে আপোনালোকক মই এবাৰ ৰিকুৱেষ্ট কৰি থওঁ, যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া আহিবলগীয়া ভিডিঅ'সমূহ সোনকালে পাই থাকিব। আৰু যিসকলে ভিডিঅ'সমূহ ছাবস্ক্ৰাইব কৰি পেলাই চাই আছে তেওঁলোকক থেংক ইউ ছ' মাছ। আৰু মই সেইবাবে কেৰাহী এখন পাতি পেলানি গেছটো অন কৰি মই দুলবন যিকেইডাল মই ছিঙিছিলোঁ সেইকেইডাল দি পেলানি আৰু পানী এগিলাচমান মানে আধা গিলাচমানৰ জোখত দি দিছোঁ। আৰু আপোনালোকে নহয় এই ধৰণে পানী নিদিয়াকৈও আপোনালোকে ভাপত দিও খাব পাৰে, ভাতৰ লগত বইল কৰি পেলানিও খাব পাৰে, বা আপোনালোকে এনেকৈ ভাজিৰ নিচিনাকৈও খাব পাৰে, তেতিয়া পেটৰ কাৰণে বহুত ভাল। পেটৰ যদি গণ্ডগোল হৈ থাকে তেতিয়াহ'লে আপোনালোকে এই ধৰণে বনাই পেলানি পানীটো ৰাখি পেলানি আপোনালোকে এই ধৰণে দুলবনখিনি ভাতৰ লগতো খাব পাৰে বা আপোনালোকে শুদাকৈও খাব পাৰে। তেতিয়া যদি আপোনালোকৰ পেটৰ গণ্ডগোল হৈ থাকে তেতিয়া আপোনাৰ পেটৰ গণ্ডগোলো ভাল হয়, আৰু যদি আপোনালোকৰ কাঁহ চৰ্দি বা জ্বৰ হৈ থাকে তেতিয়াহ'লে এই ধৰণে আপোনালোকে ভাপত দি আপোনালোকে খাই দিব পাৰে, তেতিয়া বহুত ভাল হয়। আৰু এই পানীখিনি যে এই পানীখিনি কৰা পানীখিনি আপোনালোকে কি কৰিব, আপোনালোকৰ যদি চুলি সৰা বা চুলিত যদি আপোনালোকৰ ওকণি হোৱা সমস্যা আছে, যিসকলৰ ওকণি আছে মূৰত সেইসকলে এই পানীখিনি ঠাণ্ডা কৰি পেলানি মূৰত দি ল'ব পাৰে, তেতিয়া ওকণি হোৱা কোনো কাৰণেই নাথাকে আপোনালোকৰ। আপোনালোকে দি ট্ৰাই কৰি চাব। আৰু এই ধৰণে ভাপত দি যদি খায় নহয় নিমখ অকণমান দি পেলানি এনেকৈ পিটিকা কৰি খায় খালে মানে আপোনালোকৰ যদি কেতিয়াবা অকস্মাতে যদি আপোনালোকৰ ডিচেণ্টৰী হৈ যায় সেই ডিচেণ্টৰী হ'লে মানে এই ধৰণে আপোনালোকে ভাপত দি পেলানি ভাতৰ লগত খাই দিব, তেতিয়া আপোনালোকৰ অতি সোনকালে ডিচেণ্টৰী আঁতৰ হোৱা দেখা যায়। আৰু পেটৰ গণ্ডগোল কৰিলে গেষ্ট্ৰিক হোৱাৰ কাৰণেও ভাল এইটো দৰৱ আপোনালোকে খাব পাৰে। আৰু যদি আপোনালোকৰ গা মূৰ দুৰ্বল হৈ থাকে বা মূৰ বিষ হৈ থাকে এনেকুৱা ধৰণে আপোনালোকে ভাপত দি খাই দিব, তেতিয়া আপোনালোকৰ সেই বেমাৰকেইটাৰ পৰা আঁতৰ হোৱা দেখা যায়। আৰু আপোনালোকৰ যদি পেট চিকুট মাৰি ধৰে, পেট কামুৰি ধৰে, তেতিয়া আপোনালোকে এই ধৰণে খাই দিব, তেতিয়া কোনো বেমাৰ হোৱা আপোনালোকৰ কোনো হেৰিয়ে নাই, আপোনালোকৰ অতি সোনকালে ভাল হৈ যাব। তাৰপিছত এই পানীখিনি আপোনালোকে মূৰত যাৰ যাৰ ওকণি আছে সেইসকলে আপোনালোকে কি কৰিব, আগত শ্বেম্পু কৰি মূৰটো ধুই ল'ব, তাৰপিছতে আপোনালোকে ভালকৈ চাফা পানী ধুই পেলানি এই পানীখিনি আপোনালোকে মূৰত লৈ পেলানি 20-30 মিনিটমান থৈ দিব। তাৰপিছতে আপোনালোকে দুদিনমানৰ পিছত দেখিব যে ওকণিবোৰ আঁতৰ নাইকিয়া হৈ যায়, ওকণিবোৰ নাইকিয়া হৈ যায়, আৰু চুলিৰ কাৰণেও ভাল, আৰু চুলিবোৰ পূৰা মজবুত থাকে। আপোনালোকে এই ধৰণে কৰি চাব পাৰে। আৰু আজিলৈ ভিডিঅ'টো ইমানেই।